নমস্কার, আমাৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম। বিভিন্ন সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। দেৰি নকৰি আজিৰ প্ৰশ্নকেইটা লৈ আগবাঢ়ো। প্ৰথম প্ৰশ্ন, ভাৰতৰ বৃহত্তম গুৰুদ্বাৰটোৰ নাম কি? উত্তৰ, স্বৰ্ণ মন্দিৰ। স্বৰ্ণ মন্দিৰ অমৃতসৰত অৱস্থিত। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম ব দ্বীপটোৰ নাম কি? উত্তৰ, সুন্দৰবন। সুন্দৰবন ভাৰতৰ বৃহত্তম ব দ্বীপ। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম মৰুভূমিটোৰ নাম কি? উত্তৰ, থৰ মৰুভূমি। থৰ মৰুভূমি ভাৰতৰ বৃহত্তম মৰুভূমি। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম হ্ৰদটোৰ নাম কি? উত্তৰ, কালেৰু। কালেৰু ভাৰতৰ বৃহত্তম হ্ৰদ, ই অন্ধ্ৰপ্ৰদেশত অৱস্থিত। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম বান্ধটোৰ নাম কি? উত্তৰ, নাগাৰ্জুনা সাগৰ ভাৰতৰ বৃহত্তম বান্ধ। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম নদী দ্বীপটোৰ নাম কি? উত্তৰ হ'ব মাজুলী। মাজুলী ব্ৰহ্মপুত্ৰত অৱস্থিত। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম গুহাটোৰ নাম কি? উত্তৰ হ'ব অমৰনাথ গুহা, ভাৰতৰ বৃহত্তম গুহা। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম গুহা মন্দিৰটোৰ নাম কি? উত্তৰটো হ'ব ইলোৰা। ইলোৰা মহাৰাষ্ট্ৰত অৱস্থিত। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম চিনেমা হলটোৰ নাম কি? উত্তৰ হ'ব থাংগাম, ই মাডুৰাইত অৱস্থিত ভাৰতৰ বৃহত্তম চিনেমা হল। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম কেন্দ্ৰীয় শাসিত অঞ্চলটোৰ নাম কি? উত্তৰ, আন্দামান এণ্ড নিকোবৰ দ্বীপপুঞ্জ, ভাৰতৰ বৃহত্তম কেন্দ্ৰীয় শাসিত অঞ্চল। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম জনবহুল নগৰখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মুম্বাই। মুম্বাই ভাৰতৰ বৃহত্তম জনবহুল নগৰ। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম পুথিভঁৰালটোৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নেশ্যনেল লাইব্ৰেৰী, ই কলিকতাত অৱস্থিত ভাৰতৰ বৃহত্তম পুথিভঁৰাল। নেক্সট কুৱেশ্যন, ভাৰতৰ দীৰ্ঘতম পথটোৰ নাম কি? শুদ্ধ উত্তৰটো হ'ব গেংটাং। গেংটাং ভাৰতৰ দীৰ্ঘতম পথ। নেক্সট কুৱেশ্যন, ভাৰতৰ কোনখন ৰাজ্যই সৰ্বাধিক বনাঞ্চল আগুৰি আছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মধ্যপ্ৰদেশ। নেক্সট কুৱেশ্যন, ভাৰতৰ উচ্চতম জলপ্ৰপাতটোৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব জগ জলপ্ৰপাত, ভাৰতৰ উচ্চতম জলপ্ৰপাত। নেক্সট কুৱেশ্যন, ভাৰতৰ সৰ্বোচ্চ বিমান ঘাটিটোৰ নাম কি? উত্তৰ হ'ব সাতচাল, ই লাডাখত অৱস্থিত ভাৰতৰ সৰ্বোচ্চ বিমান ঘাটি। নেক্সট কুৱেশ্যন, বিশ্বৰ ভিতৰতে সৰ্বাধিক বৃষ্টিপাত হোৱা ভাৰতৰ ঠাইখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মৌচিনৰাম। নেক্সট কুৱেশ্যন, ভাৰতৰ কোনখন হ্ৰদৰ পানী আটাইতকৈ বেছি লুণীয়া? শুদ্ধ উত্তৰটো হ'ব সম্ভাৰ। সম্ভাৰ হ্ৰদৰ পানী আটাইতকৈ বেছি লুণীয়া। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম চিৰিয়াখানাৰ নামটো কি? উত্তৰটো হ'ব জুলজিকেল গাৰ্ডেন। জুলজিকেল গাৰ্ডেন কলিকতাত অৱস্থিত। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম যাদুঘৰ কোনটো? শুদ্ধ উত্তৰ হ'ব ভাৰতীয় যাদুঘৰ। ভাৰতীয় যাদুঘৰ কলিকতাত অৱস্থিত। নেক্সট কুৱেশ্যন, ভাৰতৰ বৃহত্তম মছজিদ কোনটো? শুদ্ধ উত্তৰ হ'ব জুম্মা মছজিদ। জুম্মা মছজিদ দিল্লীত অৱস্থিত। আজি প্ৰশ্ন উত্তৰ শিতানৰ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ'টো যদি চাই ভাল পালে লাইক এটা কৰি আপোনাৰ বন্ধুবৰ্গসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়াও যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, বিভিন্ন সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ পাই ৰাখিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।